নমস্কাৰ, গুড মৰ্ণিং। তো মই আজি বৰষুণৰ দিনত মানে বহুত বৰষুণ দি আছে। তো এই বৰষুণ দিনত আহিছোঁ আজি মই শংকৰখোলা বঙাইগাঁও ডিষ্ট্ৰিক্টৰ পৰা মাত্ৰ 30 কিলোমিটাৰ হয়। তো ইয়াত আহি মই অকণমান ৰাভা খাদ্য খাম, আৰু ৰাভা খাদ্য কি খাম আপোনাক দেখাই আছোঁ। দেখিছেনে ইয়াৰ দানে দানে पे लिखा है खाने वाले का नाम। তো মই এতিয়া খাম, আৰু কি হয় বস্তুটো কি হয় খাই পেলাইহে আপোনাক জনাম। তেতিয়ালৈকে আপুনি চাই থাকক মই কেনেকৈ খাম। মস্তি টেষ্ট। এতিয়া কঁঠালৰ গুটি খালোঁ মই, আৰু কঁঠালৰ গুটিৰ লগত আছে মাটিকালাই, আদাৰ পাত আৰু কলৰ খাৰ। এয়া আমাৰ ঘৰুৱা পদ্ধতি, মানে লোকেল ঘৰুৱা পদ্ধতি হয়। আল্টিমেট টেষ্ট। যদি কেতিয়াবা শংকৰখোলাত আহে তেতিয়াহ'লে ৰাভা খাদ্য নিশ্চয় খাব, জুতি পাব খাই।